আজি ধুনীয়াকৈ হাফটো উদ্ধাৰ হৈ গ'ল আৰু উদ্ধাৰ কৰাৰ পিছত ৰিলিজ কৰিলোঁ আমি। ভাল লাগিলে, কিবা হ'ল ইয়াৰ কি হ'ল বে, মই মাৰিছিলোঁ নি এইটো চৰাইটো আমি পালোঁ মানে জংঘলত। আচলতে আমি হাফ এটাহে আজি ৰিলিজ কৰিব আহিছিলোঁ, সেই তেতিয়া মানে এই চৰাইজনী ৰাস্তাত মানে অকণমান মানে ফটককৈ দেখা পালোঁ, কিবা দুখ পাই আছে নেকি, কোনোবাই মাৰিলে নে কি হ'ল এতিয়ালৈকে গম পোৱা নাই বাৰু, এতিয়া চেক কৰিলে গম পাম কি হ'ল। এতিয়া এনেকৈ অকণমান আৰু এই চৰাইজনী হ'ল আপুনি আমি নেদেখা চৰাই, একেবাৰে মানে আনকমন চৰাইজনী দেখি পাইছোঁ আমি। হয় এই ইয়াত দুখ পালে ভাইটি, এইটো চৰাই ইয়াত দুখ পালে এইখিনি। আৰু ইয়াত বহুত ধৰণৰ চলাই চৰাই আছে আমাৰ ডিং পাত কাট টোটেল 350টা বেলেগ বেলেগ চৰাই আছে, বেলেগ বেলেগ ধুনীয়া ধুনীয়া চৰাই মানে একদম ধুনীয়া ধুনীয়া সুন্দৰ সুন্দৰ চৰাই। এইটো মই চৰাইটো চাম, গুগলত গৈ পেলাই চাৰ্চ কৰিমগে, যিহেতুকে মইতো মানে চৰাইৰ বিষয়ে এক্সপাৰ্ট নহয়, এইটো মানে গুগলত গৈ মই চামগে বস্তুটো কি হয়। চৰাইজনী খুব ধুনীয়া চৰাই হয় আৰু খুব ধুনীয়া চৰাই, আপোনালোকে কেতিয়াও কেতিয়াবা বা এইবিলাক ইউজ নকৰিব সেইটো আমি ৰিকুৱেষ্ট কৰোঁ। আৰু এইটো আমি অকণমান দুদিনমান খুব লাগিব, ডক্টৰ ছাৰৰ লগত মই কথা পাতিম, কথা পাতি থ'ব লাগিব আৰু উৰি যোৱালৈকে ইয়াক এনেকৈ থ'ব লাগিব। ইমান ধুনীয়া এটা মৰম লগ বঢ়িয়া এইটো চৰাই আজি আমি হাফ ৰেচিভ কৰিব আহোঁতে পালোঁ, ৰিলিজ হাফটো ৰিলিজ কৰিব আহোঁতে পালোঁ। এতিয়া বৰ্তমান চৰাইজনী বহুত দুখ পাই আছে, চৰাইজনী কিবা চিকিৎসা ব্যৱস্থা এটা কৰিব লাগিব, তেওঁ ভৰিত দুখ পাইছে ন, ভৰিত দুখ পাইছে আৰু খুব সাংঘাতিক দুখ পাইছে চৰাইজনী। খুব ধুনীয়া চৰাই আৰু ইমান মৰম লগা চৰাইজনী, চাওক ইমান ধুনীয়া মানে ইমান মৰম লগা, ইমান কিউট হয় চৰাইজনী ন, ইমান ভাল লাগিছে। ঘূৰাই দিওঁ এইটো দাদা, এতিয়া কিবা এটা ব্যৱস্থা কৰিব লাগিব, ব্যৱস্থা কৰিম। এইটো ধুনীয়াকৈ গৈ পেলাই ছাৰৰ লগত মই কথা পাতিম, আজি কথা পাতি পেলাই সেইটো হেৰি কৰিম।